আৰ্থিক অৱস্থা বেয়াই বৰ্তমান, মই এনে কোনোমতে চলি আছোঁ। এতিয়া আগতে কাহাক বহিছিলোঁ ডাঙৰ বাবাৰ লগত, এতিয়া ডাঙৰ বাবু নৰা হৈ গ'ল কাহাক বা, সেয়াৰ ব্ৰেইনত দোষৰ, সৰুটো ব্ৰেইনত দোষে হৈছে, ইও ডাউৰি ফুৰা হ'ল, এতিয়া কাম কৰিব নোৱাৰোঁ। আৰু ইভাগে আপোনাৰ কাম কৰিব নোৱাৰিলে খাৱা লোৱা একদম দেহা একদম হৰে গৈছে। এনে কিবা কৰিয়ে মই মানে চলি আছোঁ, মানে অহে বজাৰ কৰিব আপোনাৰ পইচা নাই, এতিয়া কোনে দিব পইচা, পইচাটো কোনে নিদিয়ে। গতিকে মই এই শাক চব্জি এনেকৈ তুলি কিবা কৰি এনে চলি উঠা, আৰু সেই ৰেচন কাৰ্ডৰ সেই পইচা চাউল পাওঁ, সেই চাউলকেইটাৰ কাৰণেহে মই বাচিছোঁ। যদি সেইকেইটা নেদলাওঁতে মই পথৰ ভিক্ষা দিওঁ, এতিয়া মোৰ ঘৰ দুৱাৰো একো নাই, এনে কোনোমতে চলিহে আছোঁ। কিন্তু মই এতিয়া আৰ্থিক মই বয়স বেছি হৈ গ'ল, ষাঠি সত্তৰ বছৰ হৈ গ'ল, গতিকে এতিয়া মই কেনেকৈ চলোঁ কেনেকৈ খাওঁ, মানে ইয়াৰ তাৰ পৰা এই ধাৰ কৰি আনি এই সেনেকৈয়ে চলি আছোঁ। কোনোবাই হয়তো ভাত খাওঁ মাতিলে তাতে ভাত খালোঁ, কোনোবাই হয়তো এসাঁজ আনি দিলে, আকৌ সেনেকৈ চলি আছোঁ কিবা কৰি। অঁ ঘৰ দুৱাৰটো নাই, আৰু থকা জেগাই নাই, আপোনাৰ যেনেকৈ আছোঁ যি পৰিস্থিতি আছোঁ মানে সেনেকৈ মানুহ নাথাকে। কিন্তু মই অকলে নৰোঁ না কৰবা, বাপু অন্তৰ সেনে, এতিয়া মোৰ কাম কৰা উপায়ে নাই, আৰু লগ আৰু কাহা পাতিও কৰিব নোৱাৰোঁ, বেণ্টো ঠিক নহ'লে কেনেকৈ কমা, গতিকে উপায় নাই। আৰু যদি আপোনালোকে কিবা সহায় সহযোগ কৰে তেতিয়াহ'লে মই কিবা কৰি চলব পাৰিলোঁ। আৰু ঘৰটোতো মই গভৰ্ণমেণ্টৰ পৰা একো নাপাওঁ, কাৰণ মোৰ ৱাইফ মাৰা গৈছে, ৱাইফৰ নামতে চব পাই, গতিকে তাতে তেওঁ মাৰা যোৱাৰ পৰা মই একোৱে নাপাওঁ, এতিয়া গেছো নাপাওঁ, একো নাপাওঁ। আপোনাৰ আৰু সেই কি বুলি কৈছে মাইকী মানুহ যে কিবা দেই অৰুণোদয় সংঘৰ সেই তাৰো বস্তু একো নাপাওঁ, আৰু এনে গেছো নাপাওঁ, গতিকে মোৰ বহুত অসুবিধা ঝামেলা, গতিকে সেইকাৰণে মই এতিয়া কি কৰোঁ কি নকৰোঁ মই ভাবি চিন্তি পাৰ পোৱা নাই।